আৰু সমাগত 2019 আমি নিউজ 18 অসম নর্থ ইষ্টত বিগত বৰ্ষৰ বহু ভাল বেয়া সকলো দিশ আসলে আমাৰ বিভিন্ন অনুষ্ঠানৰ পৰ্যালোচনা কৰিছো আৰু জ্যোতি শাস্ত্ৰ যিটো বিষয়ৰ প্ৰতি সকলোৱে কৌতূহল থাকে জি আসলে প্ৰজন্মৰ নহক বা জি দিশৰ লোকে নহক সকলোৱে আসলে জানিব বিচাৰে নিজৰ ভৱিষ্যত সন্দৰ্ভত আৰু আপোনালোকৰ এই জানিব বিচাৰিছে যে কৌতূহল আপোনালোকৰ মনত আছে তাৰ সমাধান বিচাৰি আমাৰ হৈতে যেতিয়া আজি খগ্ৰেশ্বৰ গোস্বামী ডাঙৰীয়া আছে জ্যোতি ৰগ্ন তেখেতে আপোনাক সমাধান দিছে সমান্তৰালভাৱে আপোনাৰ মনত থকা সকলো প্ৰশ্ন উত্তৰ এই কম সময়তে দিবৰ তেওঁ চেষ্টা কৰিছে কাৰণ তেওঁ বারে বারে কৈছে এনেদৰে আসলতে সকলো সমাধান দিয়াটো সম্ভৱ নহয় তথাপি তেওঁ চেষ্টা কৰিছে আৰু সমান্তৰালভাৱে সামগ্ৰিক সকলো দিশ আজি আমি দিশৰ ওপৰত কথা পাতিছো অসমৰ 2019 বৰ্ষটো কিদৰে যাব বা ভাৰতবৰ্ষৰ বাবে আমি পুনৰ তেখেতৰ সৈতে এনেদৰে বিভিন্ন দিশত কথা পাতিম তাৰ পূৰ্বে কেইবাগৰাকী দৰ্শকে আমালৈ ফোন কৰি আছে ফোন লাইনত কেইবাগৰাকী দৰ্শক আছে মই ফোনসমূহ ল'ব বিচাৰিছো আপোনাৰ পৰিচয়টো জনাব আৰু কি জানিব বিচাৰিছে সেইটো ক'ব লগতে আপুনি তথ্যসমূহ জনাব হয় নমস্কাৰ মই মাজুলীৰ পৰা কৈছো মোৰ ডাঙৰ ল'ৰাটোৰ বিষয়ে জানিবলৈ বিচাৰিছো হয় আপুনি তথ্যসমূহ দিব তেওঁৰ জন্ম 2000 চনৰ 3 এপ্ৰিল 2000 চনৰ 3 এপ্ৰিল সোমবাৰ 2000 সময় কওক সময় সন্ধ্যা 5:30 5:30 সন্ধ্যা কত জন্মিছে মাজুলীতে আপোনার জন্ম বারটো কি সোমবার হয় এটা আপনি মোক কোয়েশনটো কক কি লাগে কি জানিব খুজিছে এটো কক ভবিষ্যতৰ বিষয়ে জানিব বিচাৰিছো তার খেল ধেমালি দিখত পহা শুনা দিখত আর বৈবাহিক সকলো জানিব বিচাৰিছো প্রথম কথা তার খুব সখিন ছোৱালীৰ লগত তার বিয়া হ'ব মানে এনেকুৱা এটা ছোৱালীৰ লগত বিয়া হ'ব যিটো কালচাৰেল লাইনৰ বা এনেকুৱা মানে অলপ চৌখিন গান চান বা এনেকুৱা ধৰণৰ অলপমান মানে দেখিব চৌখিন অলপমান এনেকুৱা এই এনেকুৱা ছোৱালীৰ লগত বিয়া বিবাহ যদি সুধিছে বিবাহৰ ভৱিষ্যতবাণীটো মই কৈছোঁৱে এনেকুৱা এটা ছোৱালীৰ লগত বিয়া হ'ব যিটো ছোৱালীৰ নামৰ আদি আখৰ উ বা বৰে যাব উৎপলা বা বৰ্ণালী বা হৰ্ষিতা বা ডালিমী আৰু লাষ্ট অপশ্যন মত হ'ব পাৰে উবৰ লগত হোৱাৰ যোগেই 90% আছে মেৰেজ লাইফটোত বাকী প্ৰব্লেম নাই সিহঁতৰ সন্দেহজনিত অশান্তি এটা পিছৰ ফালে হয়তো হ'ব পাৰে কাৰণ ল'ৰাটোৰ কিছুমান ক্ষেত্ৰত উগ্ৰ আপোনাৰ ল'ৰাটো গতিকে ল'ৰাটোক মঙলবাৰ সদায় মাছ মাংস কণী মচুৰ দালি খাব নিদিব এটা ৰক্তপ্ৰবাল এনেকৈ পিন্ধিব দিব আৰু ল'ৰাটোৰ হঠাৎ কেতিয়াবা এক্সিডেণ্ট হ'ব পাৰে গতিকে মঙলবাৰ ৰাতি আৰু শনিবাৰ ৰাতিৰ দূৰ জাৰ্ণি কৰিব নিদিব এক্সিডেণ্ট বেল্ট থাকিলে বহুত ভয় লাগে মোৰ কথাখিনি ক'ব কাৰণে মই বহুত চিন্তা কৰোঁ যে কম নে নকম যদি কাৰণে মই বাপেক হিচাপতেই চাওঁ নেক্সট আপোনাক লগ পাওঁ নাপাওঁ গতিকে মই জীয়াই থাকোঁতেই কৈ থৈ যাওঁ সেনেকৈয়ে কওঁ একচুৱেলি মই যে সেইকাৰণেই মানে মই কৈছোঁ যে যিমান পাৰে ল'ৰাটোক কলা কাপোৰ পিন্ধিব নিদিব ছাই ৰঙৰ নিদিব ৰবিবাৰ মঙলবাৰ ৰঙা ড্ৰেছ পিন্ধিব দিব ৰক্তপ্ৰবালতা 16 কেৰেটৰ সোঁহাতত ৰূপেৰে পিন্ধিব দিব আৰু মঙলবাৰ মাছ মাংস কণী মচুৰ দালি পিঁয়াজ এইবিলাক হাই প্ৰটিন থকা বস্তু খাব নিদিব আৰু ল'ৰাটোৰ বাকী প্ৰব্লেম নাই এক্সিডেণ্ট ট্ৰেক এটা আছে কাৰণে শনিবাৰ মঙলবাৰ ৰাতি জাৰ্ণি কৰিব নিদিব যদি ক'ৰবাত যাবও লাগে বগা ড্ৰেছ পিন্ধি যাব দিব বাকী তেনেকুৱা মেজৰ প্ৰব্লেম নাই হয় আৰু এগৰাকী দৰ্শক সংযুক্ত হৈছে আমাৰ সৈতে পৰিচয়টো জনাব আপোনাৰ হয় মই শোণিতপুৰ জিলাৰ পৰা জামগুৰি হাটৰ পৰা কৈছিলো হয় কাৰ বিষয়ে জানিব বিচাৰে আৰু কি জানিব বিচাৰে মোৰ ছোৱালীৰ বিষয়ে জানিব বিচাৰিছিলো তেওঁৰ মানে পঢ়া শুনা আৰু জীৱনৰ বিষয়ে অকণমান জানিব বিচাৰিছিলো মোৰ 2003 চনৰ 14 অক্টোবৰ 2003 চনৰ 14 অক্টোবৰ মঙলবাৰে 6:15 জন্ম 2003 চনৰ 14 অক্টোবৰ মঙলবাৰ সন্ধিয়া এতিয়া আপুনি মোক কওক কি সুধিব জন্ম বাৰটো কি আছিলে মঙলবাৰ এতিয়া আপুনি কোৱেশ্যন কৰক কি সুধিব মানে মেট্ৰিক দিব এবাৰ বিষয়ে পঢ়া শুনা আৰু অকমান ল'ৰা নে ছোৱালী ছোৱালী তাইৰ নাভিৰ তলৰ পাৰ্টটোত জামেলা আছে অলপমান তাইৰ সেই কেতিয়াবা মানে হয়তো শুই থাকিলে কঁকাল নাৰ্ভ টানিব পাৰে ডিমা টানি তাইক এটা মই 50 টকাৰ খৰচ দিছোঁ সিহৰ টুকুৰা এটাই মাছ মৰা জালৰ গুলি তাৰমানে ইংৰাজীত লিড বুলি কয় সিহৰ টুকুৰা এটা কলা সূতাৰে কঁকালত সদায় পিন্ধিব দিব আৰু তাইক ল'ৰা মানুহ বা মতা মানুহৰ পৰা সদায় সাৱধান হ'ব দিব কি কাৰণে মানুহৰ শুৱনিত বদনামৰ যোগ থাকে বা এনেকুৱাকৈ তাই সেই লাইনৰ এটা যোগ আছে ছোৱালীজনীয়ে লাভ মেৰেজ কৰিব কিন্তু খুব চাই মেলি কৰিব দিব নহ'লে তাইৰ লাভ মেৰেজটোৱে জীৱনত
মানে নেগেটিভ মানে বেয়া প্রভাব পেলাব পারে সেই কারণে ছোৱালীজনী সদায় মঙ্গলবার আপনার একদম নিরামিষ খাব দিব আর রঙা ড্রেস পিঁধিব দিব আর অরিজিন বগা চন্দনের টুকুরা এটা এমাজন ডট ইন বলে কোম্পানি এটা আছে এমাজনত পায় হোয়াইট সান্ডাল উড বলে কব লাগে টুকুরা এনেকা এটা টুকুরা এটা ইমান ডর টুকুরা এটা ভিতর কলা সুতা রঙা সুতা যে সদায় পিঁধিব দিব খোলাকে দিব যাতে গুণটু কমিলে এনেকে রুকি দিব পারি বগা চন্দন পিঁধাও আর শিহর টুকুরা ছোৱালীজনীক পিঁধাও সেইখিনি পিঁধালে ছোৱালীজনীর জীবনটো খুব ভাল হব আর পারিলে এটা রক্তপ্রবাল বাঁহাতত 14 ক্যারেট রূপেরে ইয়াতে পিঁধাব অরিজিনাল রক্তপ্রবাল খুব কম পায় অরিজিন 14 ক্যারেট রক্তপ্রবাল পিঁধাব পিঁধা তাই জীবনটো খুব ভাল হব হ্যাঁ আর কোক আৰু আমি দৰ্শকৰ ফোন লম তাৰ আগতে যেতিয়া আমি আৰু বহুকেইটা দিশৰ ওপৰত কথা পাতিবলৈ আছে যেতিয়া বহুকেইটা গুৰুত্বপূৰ্ণ দিশ আপুনি এবাৰ গণনাত পাইছে আচ্ছা এতিয়া আমাৰ এইবাৰ অসমৰ যিখিনি কেলকুলেশ্যন দেখা যায় ৰাহুৰ কাৰণে 18 মোটামুটি মে মাহটোৱে ধৰক মে মাহটোলৈকে অসমত এনআৰচি এই সংবিধান এইবিলাক লাইনত জামেলা য'ত থাকিবই আৰু ৰাহুৱে মই আকৌ ৰিপিট কৰি কৈছোঁ আমি পেপাৰত নিউজটো পঢ়ি যেনেকৈ ভাবোঁ সেই কাৰণ নহয় কাৰণৰ বেলেগ কাৰণ থাকে সেই কারণটুক ডাইরেক্ট দেখাব নোৱাৰে কিছুমান অসাংবিধানিক গ্রুপও থাকে যোনে দেখাব নোৱাৰে কারণ বেলেগ এটা বিষয় দেখুৱাই ধর্ণা চর্ণা দিয়ে বা এনেকুৱা থাকে তো গতি এনআরসি হোক নাগরিকত্ব এনেকুৱা ধরনের জামেলা রাহুর কারণে থাকিব হয় আপনি গরম বেশি হব বলি কৈছে এইবার মানে বরষুণ কম হব আর বানপানীটো কম হব কিন্তু গরম খুব বেশি হব আর খেতি বাতি সাংঘাতিক মধ্যম হব ধর বানপানীও সমস্যাটো কমিব না না বানপানী হঠাৎ হঠাৎ হব পারে কিন্তু এনেই আগত ধর 20 বার 22 বার হয় এবার হয়তো কমিব এনেকা ধরনের গতি বানপানীর ট্যাগটো বহুত কম আর এইবার অসমৰ যিখিনি কেলকুলেশন দেখা যায় যে অসমত ধর্ণা হরতাল এইবিলাক থাকিব রাহুর কারণে একচুয়ালি 2 ফেব্রুয়ারি 2019 8 মার্চ 2019 যাবারও মই এইখিনি কোতে হৈছিল খুব যৌন কেলেঙ্কারি জাতীয় ব্যভিচারবিলাক হব এটি গ্রহর কারণে হয় একচুয়ালি 2 ফেব্রুয়ারির 28 মার্চলৈকে মাইকী মানুষ ছোৱালী মানুষখিনি অল্প সাবধান হব লাগিব সেইটো গ্রহর কারণে হয় মাইন্ডসেটটো চেঞ্জ হয়ে যায় মতা মানুষের সেই পার্টিকুলারটি গ্রহরেই দোষ একচুয়ালি তো গতি 8 ফেব্রুয়ারির 3 মার্চ 28 মার্চলৈকে সেইখিনি সময়ত তারমানে অল্প এই যৌন ব্যভিচার টেভিচার হব পারে আর 12 মেৰ পৰা 19 জুনলৈকে সেইখিনি সময় অল্প ছালর বেমার বা রাস্তাঘাটে এক্সিডেন্ট ট্যাগটো বেশি হব পারে আর 7 মেৰ পৰা 19 জুনলৈকে সেইখিনি সময়ত অসমত অলপ ভূমিকম্প জাতীয় সমস্যা হব পাৰে আৰু 8 আগষ্টৰ পৰা 18 আগষ্টলৈকে এইখিনি সময়ত অসমত হয়তো বম ব্লাষ্ট চম ব্লাষ্ট এনেকুৱা অলপ কুটাঘাতমূলক কাম হ'ব পাৰে আৰু একে সময়তে 7 মে' 2019 পৰা 19 জুনলৈকে অলপ মৌল উগ্ৰপন্থী জাতীয় এনেকুৱা ধৰণৰ অলপমান ট্ৰেক হয়তো বাঢ়িব পাৰে সেইখিনি হৈছে অসমৰ টোটেল হেৰি কিন্তু তথাপিও অসম গভমেণ্টৰ এখন যিখন ৰানিং চৰকাৰ চলি আছে এওঁলোকে কিছু খুব ভাল ভাল ষ্টেপ ল'ব পাৰিব 18 মে' মানৰ পিছৰ পৰা তেওঁলোকে খুব ভাল কৰিব কাৰণ কিয় কাৰণে মই দেখিছোঁ ব্যক্তিগতভাৱে সোণোৱাল ডাঙৰীয়াৰ সোৱৰণীখনৰো 18 মে'ৰ পিছৰ পৰা শত্ৰু বাঢ়িব এইটো এটা বেলেগ কথা কিন্তু তেওঁলোকে খুব ভাল ভাল ষ্টেপ ল'ব পাৰিব আৰু ইফালে হিমন্ত বিশ্ব ডাঙৰীয়াৰো মই দেখিছোঁ মানে তেখেতেও মানে বহুত বলিষ্ঠ ষ্টেপ ল'ব পাৰিব গতি অসমৰ কিছু বিকাশ হ'ব আর কিছু ক্রিয়েটিভ মানে খুব ভাল ভাল স্টেপ লব গতি অসমত এটা হেৰি হব আর সাংস্কৃতিক লাইনত খুব ভাল হেৰি হব আর রবি যেহেতুকে রজা হব এডভাইজারবিলাক পলিটিক্যাল মিনিষ্টার সিনিষ্টার খুব বেশি ভাল হব খালি চাকরিয়াল মানুষবিলাকৰ প্রবলেমবিলাক অলপ থাকিব এটা ফোন কল আছে আমি লৈ লৈছো আপনার পরিচয়টা জানাবো আর কি জানিব বিচাৰিছে কব মই ডিব্ৰুগড় পৰা কৈছো হয় মিসেস ফুকন হয় হেৰি মোৰ ল'ৰাটো 1983 চনৰ 8 জুলাই বুধবাৰ 1983 চনৰ 23 জুলাই আচ্ছা সময় ক সময় কেতিয়া জন্মিছে তেনেহলে 23 তারিখে রাতি জন্মিছে নেকি রাতি 12টা 5 কত জন্মিছে ঠাই ডিব্ৰুগড় আচ্ছা মোক আপুনি এটা কথা খুব খোলাকে কোকসুন লড়া নে ছোৱালী লড়া এটা লড়টোর জন্ম বারটো কোক জন্ম বার বুধবার এই আপনাকে ডেট অফ বার্থ ভুলকে দিছে এটো নহয় রবিবার আহি গেছে রবিবার আহি 23 জুলাই হ্যাঁ
1983 to 83 খনৰ অ বাইদ আমাৰ এটো নিমিলিলে ভৱিষ্যতবাণী কৰিব নোৱাৰি কাৰণ মই যিখিনি কথা কম মুৰুটো এটা উজন থাকিব লাগিব এটো আপুনি এবাৰ চাই লক লৈ ফলে আকো কনফার্ম কৰি নেক্সট টাইম পাৰি আপুনি জন্মৰ সময় আৰু লগতে জন্ম বাৰটো লাগিব হয় বাৰ সকলোখিনি আপুনি প্ৰথমে শুদ্ধভাৱে আপুনি জানি লক তাৰ পিছত কাৰণ আপোনালোকে যদি মেডিকেলত জন্ম বাৰ্থ সার্টিফিকেটখন লৈ আহে তেতিয়া হলে কেলকুলেশন ব্লক 100% হয় আপুনি মোক যেটোকে ফোনত উদে মই এটা ক্রস চেক কৰিবৰ কাৰণে জন্ম বাৰটো হুদু জন্ম বাৰটো লগত যদি মিলে মই এট লিষ্ট গম পাওঁ যে জন্মৰ তাৰিখ বছৰ মাহ এই তিনিটা কমছে কম কারেক্ট আৰু এটা ফোন কল আছে আৰু গ্ৰাকি দৰ্শক সংযুক্ত হৈছে আপোনাৰ পৰিচয়টো জনাব হেল্ল' হয় না জন্মৰ তাৰিখ কলে হ'ল মই লক্ষীমপুৰৰ পৰা কৈছো হয় মোৰ লৰা নাম কল্পশ্রী হাজৰিকা জন্মৰ তাৰিখ কওক 2006 চনৰ 6 ডিসেম্বৰ সময় প্রথম কথা লড়াটো যিমান পারে তাক আপোনালোকে শনিবারে বগাদেশ পিন্ধাব আর নিরামিষ খাব দিব আর কথা যিমান পারে ভাবি কব দিব বা কমাই কব দিব কারণ লড়াটোর কথার পৰা শত্রু বৃদ্ধি কথার পৰা তার পিছৰ ফালে অলপ ঝামেলা আছে ওয়াইফেও কিছুমান বস্তু সহ্য নকৰিব গতিকে ভবিষ্যতে তার ঝামেলা বহুত আছে যিমান পারে কথা কমাই কব দিব ভালকে কব দিব পারিলে নকব পারিলেই ভাল কারণ কথার পৰা ঝামেলা হব পাৰে আৰু যিমান পাৰে ল'ৰাটোক ৰাতিপুৱা সদায় কলা তুলসীৰ পাত খাব দিব কাৰণ গলৰ এইটো বেল্টত তাৰ পিছৰ ফালে অপাৰেশ্যনৰ যোগ এটা দেখা পাইছোঁ গতিকে কলা তুলসীৰ পাত ৰাতিপুৱা চাহ তাহ খাই উঠাৰ পিছত ডেইলি খাব দিবচোন কলা তুলসীৰ পাত সেইটোৱে বহুত বেক্টেৰিয়া গলৰ এবজৰ্ব কৰে টানি লৈ যায় ল'ৰাটোক কলা কাপোৰ পিন্ধিব নিদিব বাকী ল'ৰাটো বুধিয়ক ল'ৰা তাৰ বাকী বিশেষ তেনেকুৱা মেজৰ সমস্যা নাই ল'ৰাটোৰ দুটা ল'ৰাৰ বাপেক হ'ব বাকী প্ৰব্লেম তেনেকৈ নাই মেৰেজ লাইফ বাকী ঠিকেই আছে খালি কথা কমাই ক'ব দিব আৰু ল'ৰাটোৰ মই যিমান দূৰ দেখি আছোঁ ল'ৰাটোৱে খুব ভাল হয়তো পুলিচৰ চাকৰি নহ'লে কিবা মাটিৰ লগত জড়িত ফৰেষ্ট ডিপাৰ্টমেণ্ট ছ'চিয়েল ৱেলফেয়াৰ বা এনেকুৱা কিবা সেইবিলাক ডিপাৰ্টমেণ্টত কাম কৰিব পাৰে খালি তাক কলা কাপোৰ পিন্ধিব নিদিব ছাই ৰঙৰ কাপোৰ পিন্ধিব নিদিব আৰু শনিবাৰে স্পেচিয়েলি বগা কাপোৰ পিন্ধিব দিব আৰু যদি পাৰে কথা কমাই ক'ব দিব ভাবি ক'ব দিব বিৰতিৰ পাছত পুনৰ উভতি আহিছোঁ আৰু বিৰতিৰ পিছতে এটা ফোন ল'ব বিচাৰিছোঁ কেইবাগৰাকী দৰ্শক যিটো আমাৰ সৈতে সংযুক্ত হৈ আছে আপোনাৰ পৰিচয়টো জনাব আৰু কি জানিব বিচাৰিছে সেয়া ক'ব হেল্ল' হয় আপোনাৰ পৰিচয়টো জনাব হয় মই মংগলৰ পৰা কৈছোঁ অনিতা চহৰীয়াল হয় কি জানিব বিচাৰিছে আৰু কাৰ বিষয়ে হয় মোৰ ছোৱালীজনীৰ বিষয়ে জানিব খুজিছিলোঁ হয় আপুনি তথ্যখিনি দিব হয় তাৰ জন্ম 2005 জন্ম বাৰটো কওক তেনেহলে মই সেইটোতে গম পাম আপোনাক শনিবাৰ আছিলে হা হা শনিবাৰ ৰাতি 1:56 শনিবাৰ আহিছে ন ৰ'ব এক মিনিট আচ্ছা এতিয়া আপোনাৰ নাই শনিবাৰে ৰাতি জন্মিছেতো হয় অঁ তেনেহ'লে এইটো বাৰু ঠিকে আছে জন্মৰ টাইমটো আচ্ছা মোক এতিয়া আপুনি সুধিব লগা কথাখিনি সুধক পঢ়া শুনা আৰু ভৱিষ্যতৰ বিষয়ে জানিব প্ৰথম কথা তাই ছোৱালী মানুহটো
Swali manutai kotha jiman pare komai kobo kobo karon kotha tai iman raap hoi jay majhe majhe hetu kane kotha komabo dibo bhabi kobo dibo aru swalte khodai duilloman hoi take aji kiba korim buli koy ratipa ko nokoru aji jam kali na jam gotike swali joni pare jodi eta apnaloke blue moonstone buli bostu eta ase etu khoniru prabhab anibo manohik stability tu anibo swali joni eta blue moonstone baahator trupe di 8 karat মুক যেতিয়াই ফোন করে খদে কাগজ কলম লৈ লব রূপেৰে আপোনাৰ এটা আপোনাৰ ব্লু মুনষ্টোন এটা পিন্ধাব হেই ব্লু মুনষ্টোনটো আঠ কেৰে রূপেৰে খদাই পিন্ধিব দিব আৰু সোৱালিজনী খদাই পূব দিশত মূৰ কৰি হ'ব দিব আৰু যিমান পাৰে মঙ্গলবাৰ আৰু ৰবিবাৰ ৰঙা পিন্ধিব দিব সোৱালিজনী লাভ মেৰেজ কৰিব যোগটো আছে প্ৰেমজনিত বিবাহৰ কিন্তু একে সময়তে হঠাৎ বদনামো হ'ব পাৰে গতিকে মাক হিচাপত তাইক অলপমান নজৰত ৰাখিব হেতুৱে তাইৰ কাৰণে মঙ্গলদায়ক হ'ব বাকী তাই চাকৰি কৰিব দেই চাকৰি টেক আছে সিমান প্ৰবলেম নাই খালি সেমি গভৰ্ণমেণ্ট হ'ব পাৰে বা বেংক চেংক বা এনেকুৱা কিবা শ্ব'ৰুম তৰুমৰ জাতীয় এনেকুৱা চাকৰি হ'ব পাৰে ছোৱালীজনীৰ বাকী প্ৰবলেম তেনেকৈ নাই খালি কথা যিমান পাৰি কমাই ক'ব দিব আৰু ব্লু মুনষ্টোন এটা পিন্ধিব দিব সেইটো পিন্ধিলে তাইৰ মোটামুটি হেৰি ভাল হ'ব আৰু শুই থাকিলে কঁকাল বিষাই বা এনেকুৱা নাভিৰ তলত অলপ প্ৰবলেম আছে গতিকে মাছ মৰা জালৰ গুলি এইটো লিড বুলি কয় সিহৰ টুকুৰা এটা কলা সূতাৰে কঁকালত সদায় পিন্ধাব তেতিয়াহ'লে নাভিৰ তলৰ পাৰ্টটো কিছু ৰিলিফ পাব তাত কৰি বেছি ডাঙৰ মেজৰ প্ৰটেকচন নালাগে আৰু আৰু আমি ফোন কল আৰু লৈ থাকিম আমি ৰাজনীতিৰ কথা পাতোতে কেইবাগৰাকীও সকলোৰে আচলতে জানিব বিচৰা ব্যক্তিৰ কথা কৈছোঁ প্ৰধানমন্ত্ৰীৰ কথা বা অসমৰ ৰাজনীতি বিতৰ কথা ৰাহুল গান্ধীৰ বিষয়েও জানিব বিচাৰে বহুতে কি গণনাত কিবা ওলাইছে তেখেতৰ কথা এনে ৰাহুল গান্ধীৰ যিখিনি গণনা সেইখিনি দেখা যায় যে ৰাহুল গান্ধীৰ জনপ্ৰিয়তাটো বহুত ওপৰলৈকে যাব ইভিন 3 মাৰ্চৰ পিছত 17 জুলাইলৈকে ৰাহুল গান্ধীৰ বহুত বেছি জিলিকাৰ যোগ গতিকে ৰাহুল গান্ধীৰ মানে কংগ্ৰেছ টোটেলত ৰাহুল গান্ধীৰ জনপ্ৰিয়তা আছে আগতকৈ বৰং আসন চাসন বেছিও পাব কিন্তু তেখেতৰ পাৰ্চনেল হয়তো ক'ৰবাত কিবা কোৰ্ট কাছাৰীৰ জামেলা হয়তো হ'ব পাৰে আৰু হঠাৎ হয়তো তেখেতক কিবা কাৰণত মই ইমান ক'ব নোৱাৰোঁ আমি অসমৰ সৰু সুৰা এষ্ট্ৰলজাৰ দিয়কচোন আমাৰ ভৱিষ্যতবাণী নেশ্যনেল লেভেলত কৰিবই ভয় লাগে হঠাৎ হয়তো তেওঁৰ ডিমোচনহে হ'ব পাৰে নেকি মানে ক'বই ভয় লাগে কিন্তু ৰাহুল গান্ধীৰ হয়তো ডাঙৰীয়াৰ হয়তো কিবা কাৰণত তেওঁৰ পৰ্টফলিঅ' হয়তো ডিমোচনো হ'ব পাৰে বা মানে তেখেতৰ কিবা হঠাৎ কোৰ্ট কাছাৰী জামেলা বা ক'ৰবাত কোৰ্টে চৰ্টে হয়তো যাব লাগিব পাৰে গতিকে এতিয়া ডাঙৰ মানুহৰ কোৰ্ট কাছাৰীবিলাক এডজাষ্ট হৈ যায় কিন্তু আমিতো আৰু সামগ্ৰিকভাৱেহে কেলকুলেশ্যনটো কৰোঁ সেইটো কেলকুলেশ্যনত দেখা যায় যে জনপ্ৰিয়তা ওপৰত যাব গতিকে টীম লিডাৰ হিচাপত ছাকচেছ হ'ব আই কংগ্ৰেছৰ চব ধৰণৰ বিকাশ আছে চব ডেভেলপমেণ্ট আছে কিন্তু মানে কিন্তু ব্যক্তিগত লেভেলত হঠাৎ হয়তো ডিমোচন বা অলপ এনেকুৱা পদমৰ্যাদাত এফেক্ট আহিব পাৰে বা তেখেতৰ এই কোৰ্ট কাছাৰী লাইফৰ এনেকুৱা জামেলা এটা হ'ব পাৰে আৰু যিমান দূৰ মই দেখি আছোঁ ৰাহুল গান্ধীৰ হয়তো পাৰ্চনেল লেভেলত তেখেতৰ এই 4 নৱেম্বৰ 2019 চনৰ পিছত বিয়াও হ'ব পাৰে বিয়াৰ তেখেত এটা নামিছে বিয়াৰ নাম নামিছে 4 নৱেম্বৰৰ পিছত তেওঁৰ বিয়াৰ তেখেত এটা আছে আৰু নহ'লে তেখেতৰ এই 3 মাৰ্চৰ পিছতো হয়তো বিবাহৰ তেখেত এটা লাগিব পাৰে গতিকে সেইটো এটা ভাল চিন্তন তেখেতৰ সেইটো দিশত হয় আৰু এগৰাকী দৰ্শক আমাৰ সৈতে সংযুক্ত হৈছে আপুনি কি জানিব বিচাৰিছে সেয়া কবৰ লগতে তথ্যখিনি জনাব হয় মই 13 ডিচেম্বৰ 1996ত আৰু বৃহস্পতিবাৰে 1996 আপুনি নিজৰ বিষয়ে জানিব বিচাৰিছে হয় হয় 1996 গতিকে মই পঢ়া বিষয়টো জানিব বিচাৰিছিলো মই মানে ভৱিষ্যতলৈ মই কিবা কাম চাম পাম নে বুলি শুক্ৰবাৰে জন্মিছা নেকি নহয় ছাৰ জন্মিছা নেকি নহয় মেট্ৰিকৰ চাৰ্টিফিকেটৰ কথা মই কোৱা নাই তুমি জন্মা হস্পিটেলৰ চাৰ্টিফিকেটখন ভালকৈ চোৱা কাৰণ কিয় মানে মিলা নাইতো তাৰিখটো তোমাৰ লগত শুক্ৰবাৰ আহিছে ইয়াতে হয় ছাৰ মই চাই পেলাই কৈছো হস্পিটেলৰ কি শুক্ৰবাৰ হ'ব লাগে 13 ডিচেম্বৰ হয় হয় ঠিকে
মোৰ কথাখিনি অলপমান শুনা, 13 ডিচেম্বৰ 1996 টো শুক্ৰবাৰ পৰে, মই সেইটোৰ বেচিছত কেলকুলেশ্যন কৰিম, কিন্তু তোমাক মই খোলাকৈ কৈছো হা এইখিনি, কাৰণ কিয় তুমি যদি নিজে কনফিউজ থাকা মই ইফালে কেলকুলেশ্যন কৰাটো মোৰ দিগদাৰ হ'ব, কাৰণ তুমি কেতিয়া জন্মিছা মইতো নাজানো, তুমি যিখিনি ডাটা দিছা মই সেইখিনিৰ ওপৰতে কৈ যাওঁ। শুনা, প্ৰথম কথা, তোমাৰ খুব জীৱনৰ ভাল টাইম আৰম্ভ হ'ব তোমাৰ 4 নৱেম্বৰ 2019 পৰা, এক বছৰ খুব ভাল টাইম আছে তোমাৰ, অহা বছৰ 4 নৱেম্বৰৰ পৰা তোমাৰ খুব ভাল দিন আছে এক বছৰ, সেইখিনি সময়ত তোমাৰ জীৱনৰ মোটামুটি বিয়া বাৰু চাকৰি অলপ এনেকুৱা লাইনত 3টা খুব ভাল কাম হ'ব, যিখিনিয়ে তোমাক মানে ৰাতিও হাঁহি হাঁহি শুব ইচ্ছা যাব, খুব ভাল দিন আহি আছে 4 নৱেম্বৰ 2019 পৰা এবছৰ খুব ভাল দিন। খালি তুমি বন্ধু কমোৱা, বন্ধু বা সব কথা মানুহক কোৱা, এইবিলাকৰ পৰা তোমাৰ বিপদৰ যোগ আছে। সিহৰ টুকুৰা এটা কলা সূতাই দি কঁকালত সদায় পিন্ধিবা, আৰু মতা মানুহ বা ল'ৰা মানুহৰ পৰা সাৱধান হ'বা, হঠাৎ হয়তো বদনাম হ'ব পাৰে। আৰু তুমি এটা ৰক্তপ্ৰবাল 15 কেৰেটৰ, তোমাৰ মংগলৰ দোষ আছে, 15 কেৰেটৰ ৰক্তপ্ৰবাল এটা ৰূপেৰে সদায় বাওঁহাতৰ এই অনামিকা আঙুলিটোত পিন্ধিবা, জিয়া ৰক্তপ্ৰবাল পিন্ধিবা, সেইটোৱে তোমাক কি কৰিব, মেৰেজ লাইফটো খুব ভাল কৰিব, আণ্ডাৰষ্টেণ্ডিং ভাল হ'ব, আৱেগ অনুভূতি ইম'চন এইবিলাক খুব ভাল হ'ব। তুমি ৰবিবাৰ আৰু মঙলবাৰ সদায় ৰঙা ড্ৰেছ পিন্ধিবা, আৰু আজিয়ে তুমি ডিচিশ্যন লোৱা যে গোটেই জীৱন কলা ৰং আৰু ছাই ৰঙৰ ড্ৰেছ নিপিন্ধো, এইখিনি কৰিলে খুব হেৰি হ'ব, আৰু ল'ৰা মানুহ মতা মানুহৰ লগত অলপ গেপত থাকিবা, কাৰণ হঠাৎ বদনাম হ'ব পাৰে। হয়, আৰু এগৰাকী দৰ্শক সংযুক্ত হৈছে, কি জানিব বিচাৰিছে আপুনি, তথ্যখিনি জনাব। হয়, মোৰ জন্ম 1981 6 ফেব্ৰুৱাৰী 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 1
জন্ম বারটো কি আছিল জন্ম বারটো কি আছিল শুক্রবার মই শুক্রবার অ অ বঢ়িয়া বঢ়িয়া তুমি এটা মোক কি হুদা হুদা মই মানে ব্যৱসায়টো মানে অনুষ্ঠানৰ মানে ভৱিষ্যতটো চাই দিও আৰু মানে ব্যৱসায় চাকৰি হৈ আছে ব্যৱসায়টো চাব চাকৰি হয় গতিশীল বস্তুৰ বিজনেছ কৰা গতিশীল মানে যিটো গৈ থাকে মানে যেনেকৈ গাড়ীৰ বিজনেছ ট্ৰাকেৰে ইটা ইটা চিটা যে পেলায় ট্ৰাকৰ ইটা বা এনেকুৱা ৰঙা বস্তু বা এনেকুৱা গতিশীল ফ্লাইং চাপ্লাই মানে ৰঙা বস্তু আৰু গৈ থকা বস্তুৰ বিজনেছ কৰা দশমত মংগল বুধযুক্ত হ'লে কেতিয়াবা মাজে মাজে সিদ্ধান্ত ভুল হয় গতিকে ডিচিশ্যনবিলাক ভাবি চিন্তি ল'বা আৰু যিমান পাৰা ৰঙা বস্তুৰ বিজনেছ কৰা ৰঙা যেনেকৈ ইটা ভটাৰ ইটা গাড়ী গাড়ী ৰানিং সেই সেনেকুৱা কৰা সেইটো লাইনত তোমাৰ ভাল আছে আৰু তুমি মাইকী মানুহৰ পৰা খুব সাৱধান হ'বা হঠাৎ কেতিয়াবা এনেই অকাৰণতো বদনামত পৰিব পাৰা গতিকে ছোৱালী মানুহ মাইকী মানুহৰ পৰা সাৱধান হ'বা আৰু যিমান পাৰা তুমি হেৰি কৰিবা এই যদি পাৰা ৰাতিপুৱা গা ধুই সদায় সূৰ্যটো খালি চকুৰে তিতা গাই দি দহ মিনিট পানীখিনি গাত শুকুৱাই দিয়াকৈ হাত ভৰি মেলি একদম যিমান পাৰা তুমি সূৰ্য প্ৰণাম কৰিবা ৰাতিপুৱা ছটা চাৰে ছটাত সদায় গা ধুই তিতা গাইৰে হেৰি কৰিবা আৰু বন্ধু কমোৱা বন্ধুৰ পৰা বিপদত পৰাৰ যোগ আছে বৃহস্পতিবাৰ হালধীয়া ড্ৰেছ পিন্ধিবা আৰু নিৰামিষ খাবা আৰু শনিবাৰ বগা পিন্ধিবা হ'ব তেওঁ নিশ্চয় সমাধান লাভ কৰিছে আৰু আপুনি এটা কথা উল্লেখ কৰিছিলে যিখিনি যিকেইটা ৰাশি চক্ৰ আপুনি আজি চাইছে আপুনি নিজে কৈছিলে যে খুব সামঞ্জস্য আছে গতিকে সমাধানৰ পৰা একেখিনিয়ে হৈছে তেওঁলোকৰ কিছুমানৰ নহয় মানুহৰ সোঁৱৰণিত কিছুমানৰ কৰোপতিৰ যোগ কাৰোবাৰ এম এল এ এম পিৰ যোগ কিছুমানৰ বিধৱা যোগ কাৰোবাৰ বাচ্চা নোহোৱা যোগ কিছুমানৰ জেল যোগ কিছুমানৰ মদাহী যোগো থাকে সোঁৱৰণিখনত আহি যায়তো সোঁৱৰণি আমি বাচ্চা বনালেই গম পাওঁ যে ল'ৰাটো ডাঙৰ হ'লে বিৰাট মদাহী হ'ব বা নিচাজাতীয় বস্তুৰ এইবিলাক আহি যায় তাৰে প্ৰটেকশ্যন দিব পাৰি প্ৰটেকশ্যন দিব পাৰি বা কিছুমান ল'ৰা ছোৱালী আমি দেখোঁ মোৰ তাতে সেনেকুৱা আহে বহুত ধনী মানুহৰ এটাই ল'ৰা ল'ৰাটোৱে গভীৰভাৱে চিন্তা নকৰে গভীৰ চিন্তা কৰিলেহে সৃষ্টি হ'ব বিকাশ হ'ব প্ৰপাৰ্টি চপাৰ্টি ধৰি ৰাখিব পাৰিব চব বস্তুৰেই সমাধান আছে জ্যোতিষ শাস্ত্ৰ সেইকাৰণেই ঋষিমুনিৰ আৱিষ্কাৰ বেদৰ পাঁচ নম্বৰ বেদখনেই জ্যোতিৰ্বেদ বুলি কয় সেইকাৰণে বেদৰ চকু বুলি কয় ইমানেই পবিত্ৰ বস্তুটো আমাৰ ইয়াতে কিছুমান এষ্ট্ৰলজাৰেই পবিত্ৰ বস্তুটো ধ্বংস কৰিছে মিছইউজ কৰাইছে মানুহক হিপনটাইজ কৰি যেনেকৈ হওক চামহাও হেৰি কৰিছে সেইকাৰণে আজিকালি এষ্ট্ৰলজাৰ বুলি ক'ব মোৰেই লাজ লাগে কাৰণ মানুহে সন্মান নকৰে সঁচাকৈয়ে সন্মান নকৰে মোক 2017ত জ্যোতিষ ৰত্ন এৱাৰ্ড দিছিল মোৰ নিজৰে আজিৰ ডেটতো শিকিব লগা বহুত বাকী আছে
মই নিজেই ভাবো যে মই দেখোন এইটো সেক্টৰ নাজানো, এইটোত মোৰ আৰু অলপ পঢ়িব লগা আছে, লাহে লাহে মেমৰিও কমিছে হা। তো গতিকে মানে কি হয়, মই অসমৰ টিভিত কোৱা এই এষ্ট্ৰলজাৰবিলাকৰ টিভি প্ৰগ্ৰেম দেখি মই ভাবোঁ যে মানুহে এষ্ট্ৰলজাৰ নগ'লেহে মংগল হ'ব, এতিয়া এষ্ট্ৰলজাৰ যাই বলি হোৱাত কৰি নোযোৱাই মংগল হয়, কাৰণ মেক্সিমামৰে এষ্ট্ৰলজাৰৰ চলাৰ এষ্ট্ৰলজিৰ ওপৰত কনচেপ্ট নাই, তাৰমানে কোনটো ৰে বডিত ইনজেকশ্যনৰ নিচিনা ইনজেক্ট কৰাব লাগিব সেই জ্ঞানখিনি নাইয়ে এষ্ট্ৰলজাৰ। আৰু যিবোৰ সমাধান দিছে বা যিসমূহ আচলতে কিছুমান আপুনি কৈছে আঙুলিত পিন্ধিবৰ বাবে বা কিছুমান নিয়মৰ কথা কৈছে, আৰু প্ৰেক্টিকেলি যদি আমি চাওঁ সেইবোৰক কিদৰে আচলতে সমাধান, মই যত যি কৈ আছো ৰঙা ড্ৰেছ পিন্ধা, কিবা পিন্ধা, বগা চন্দন পিন্ধা, এইবিলাক বস্তুৱে মানুহৰ সূৰ্যৰ ৰেটো কেনেকৈ বডিত ইনজেক্ট কৰোৱাম আমি সেইটো ছিষ্টেমহে ফ'ল' কৰোঁ। যিহেতুকে গছৰ শিপা আজিকালি দুৰ্লভ, পোৱাটো দিগদাৰ, তন্ত্ৰ মন্ত্ৰ কৰিবলৈ 32টা দাঁত লাগে, সেই 32টা দাঁত থকা মানুহে তন্ত্ৰ মন্ত্ৰ কৰে, মই নিজেই তন্ত্ৰ মন্ত্ৰ লাইন এনেই প্ৰেক্টিচ কৰিছিলোঁ, মই আজিও ফলৱতী হোৱা নাই, গতিকে এইবিলাক বস্তু বহুত দীঘলীয়া বস্তু, সেইকাৰণে আমি চলাৰ ৰেডি ট্ৰিটমেণ্টটো দিব চাওঁ ৰাতিপুৱা বহুত দীঘলীয়া, এইখিনি সময়ত পতাটো সম্ভৱ নহয়, যাৰ বাবে আমাৰ দৰ্শকৰ বাবে এটা ভাল খবৰ আছে মই জনাব বিচাৰিছোঁ। জ্যোতিষ ৰত্ন খগেশ্বৰ গোস্বামী ডাঙৰীয়া আমাৰ সৈতে আজি সন্ধিয়া পুনৰ ষ্টুডিঅ'ত থাকিব, তেওঁ 9 বজাৰ পৰা লাইভ হ'ব, আৰু যিখিনি কথা আচলতে এই মুহূৰ্তত আমাৰ পাতিবলৈ থাকি গ'ল সামগ্ৰিক দিশ বা আপোনাৰ ব্যক্তিগত জীৱনৰ কথা আপুনি পুনৰ ফোন কৰিব পাৰিব, জানিব পাৰিব, বা নিজৰ লগতে আপুনি যদি ভাবে আমাৰ অসমৰ ৰাজনীতি, ভাৰতবৰ্ষৰ ৰাজনীতি সকলোখিনি তেওঁৰ পৰা জানিব পাৰিব। গতিকে এতিয়া যিখিনি কথা থাকি গ'ল গতিকে পুনৰ সেই সুবিধা আমাৰ দৰ্শকৰ বাবে আমি News18 আনিছোঁ, লগতে ধন্যবাদ খগেশ্বৰ গোস্বামী ডাঙৰীয়া আজি পুৱা এইখিনি সময় দিলে, আৰু লগতে আগতীয়াকৈ ধন্যবাদ জনাইছোঁ আজি সন্ধিয়ালৈ পুনৰ আপুনি News18ৰ ষ্টুডিঅ'লৈ আহিব আৰু আমাৰ দৰ্শকৰ মনত থকা প্ৰশ্ন উত্তৰসমূহ দিব, কি ক'ব শেষত? ক'বলগীয়া একো নাই, আপোনাকে 1 তাৰিখটো আপোনাৰ মানে হেৰিটো আপোনাকে পুহ মাহ চলিছে, গতিকে মন্দিৰ চন্দিৰ দৰ্শন হোৱাত কৰি ইংৰাজী নতুন বছৰটো পিকনিকৰ নিচিনা এনজয় কৰক, কাৰণ ভগৱান শুই থাকে, আৰু এই 19 চনটো ভগৱান কেতিয়া সাৰ পাব, এক মাঘত অৰ্থাৎ 16 জানুৱাৰী পিছত, গতিকে পুহ মাহত ভগৱান শুই থাকে, গতিকে মন্দিৰ দৰ্শন হ'লে একচুৱেলি তেওঁক জগাই দিয়াৰ নিচিনা হয়তো, সেইকাৰণে যিমান পাৰে এইটো ফূৰ্তি কৰিব লাগে, মন্দিৰ দৰ্শন হ'ব একচুৱেলি নালাগে। আৰু ছেকেণ্ড কথাটো, এইবাৰ ৰবি ৰজা হ'ব, কলা ড্ৰেছ আৰু ছাই ড্ৰেছৰ ড্ৰেছবিলাক নিপিন্ধিব, আৰু মই মোৰ ব্যক্তিগত এটা কথা জাষ্ট 2 লাইনৰ কাৰণে কৈছোঁ, জ্যোতিষশাস্ত্ৰ 1 মিনিটত কোৱা কথা নহয়, কোনোবাই যদি গুৱাহাটীৰ ভিতৰে ছিজনত থাকে মোৰ পাৰ্চনেল মোবাইল নাম্বাৰটো মই দি দিম, নে বেয়া হ'ব দিলে, নিশ্চয় দিব পাৰে, মোৰ মোবাইল নাম্বাৰটো লিখি লওক, যদি কোনোবাই যদি বিচাৰে তেতিয়াহ'লে ফোন কৰিব, মোৰ নাম্বাৰটো 9864098 মই খগেশ্বৰ গোস্বামী, আপোনাকে ফোন কৰিব, ৰাতি ফোন কৰিব, মই ব্যস্ত মানুহ, মই ভালকে চাব লাগিলে অলপ ফোন কৰি ল'ব, নিশ্চয় পুনৰবাৰ আপোনাক ধন্যবাদ জনাইছো, আমাৰ আজিৰ এই সমাগত 2019ৰ পৰা মই বিদায় লৈছো, নমস্কাৰ।